আপোনালোকে বাৰু মোৰ লগত কিয় এনেকুৱা কৰিলে কওকচোন মই কি কৰিছিলোঁ আপোনালোকক যাৰ পৰিণতিত আজি আপোনালোকে মোক এনেকুৱাখিনি কৰিছে নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে মোৰ লগত এনেকুৱা কৰিব বুলি মই কেতিয়াও ভবা নাছিলোঁ ইমানখিনি যে হ'ব মই কেতিয়াও ভবাই নাছিলোঁ মানে আপোনালোকক প্ৰত্যেকটো কথা কওঁ আৰু একো মানে মনত শংকা নাৰাখি একো লোক ঢাক নাৰাখি সকলোখিনি কথা আপোনালোকৰ ওচৰত কওঁ আৰু সেয়াই আপোনালোকৰ ওচৰত কোৱাটোৱেই চাগে মোৰ আজি এই কৰ্মফলটো হ'ল মই কোৱাৰ কাৰণে কিয় কৰিলে বাৰু আপোনালোকে মোৰ লগত এনেকুৱা মানে আপোনালোকে যে এনেকুৱাখিনি কৰিব একেবাৰে মোৰ শয়ন কক্ষলৈ আহিলোঁ কাৰণ কি জানেনে মোৰ মনত যেতিয়া বহুত দুখ লাগে তেতিয়া মই এই মোৰ শয়ন কক্ষণৰ মানে মোৰ বিচনাখনৰ পৰাই মই কথাখিনি ক'লে মোৰ ভাল লাগে কাৰণ বাহিৰত তেনেকৈ চিঞৰিব নোৱাৰোঁ যে সেইকাৰণে ইয়ালৈ আহিছোঁ আপোনালোকে মোৰ লগত কিয় কৰিলে আকৌ কৈছোঁ এনেকুৱা কিয় কৰিছে মইনো আপোনালোকক কি কৰিছোঁ কি দিব পাৰিছোঁ কি কৰিছোঁ আপোনালোকে আপোনালোকেই মোক কওক মই আপোনালোকক কি কৰিলোঁ মানে যাৰ পৰিণতিত আজি মোৰ এনেকুৱাখিনি হৈছে ৰাতি বাৰ বজাত কান্দি আছোঁ তাৰপাছতে আপোনালোকক মই নিজেই কৈ থৈ আহিছিলোঁ হিমাশ্ৰীৰ মানে বটকাছত মই কৈ থৈ আহিছিলোঁ যে নিজৰ চকু পানী বেলেগক দেখাব কেতিয়াও নালাগে এই কান্দি কানি যেতিয়া আপোনাৰ মনৰ দুখৰ কথাখিনি আপুনি বেলেগক কয় এদিন হ'লেও আপোনাক সেই কথাখিনি লৈ পেলাই মানে হাঁহিবলৈ সুবিধা পায় লাগিলে সেয়া নিজৰে হওক পৰিয়ালৰ সদস্যই হওক আনকি নিজৰ স্বামীজনকো কিন্তু আজি মই হাৰি গৈছোঁ আপোনালোকৰ ওচৰত জানে মই আজি একদম মোৰ ৰাতি বাৰ বজাত যেতিয়া দেখা পাইছোঁ আপোনালোকে মোক সেইখিনি কৰিছে তেতিয়া মানে মই সেইকণ সময়ত ভাবিছিলোঁ লাইভ আহি পেলাই আপোনালোকক কৈ দিওঁ কিন্তু মই লাইভ আহি ক'ব নোৱাৰিলোঁ আৰু এতিয়া কথাখিনি কওঁতেই মানে মোৰ চকু পানী ওলাই যাব এতিয়া ওলাই যাব বহুত ধৈৰ্য ধৰিছোঁ ওলাই নাযাবলৈ বহুত ধৈৰ্য ধৰিছোঁ কিন্তু ওলাই যাব মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আজি হৈছে মহা শিৱৰাত্ৰি সকলোৰে মংগল কামনা কৰিছোঁ ভগৱন্তই সকলোকে ভালে কুশলে ৰাখক আৰু এষাৰ কথা আছে এক দেও এক সেউ একত বিনে নাই কেও আৰু সকলোৱে সেই কথাটো জনা দৰকাৰ কিন্তু এটাই কথা ভগৱান সকলোতে বিৰাজমান আপোনালোকে ভগৱানক বিচাৰি বেলেগত যাব নালাগে আপোনাৰ ঘৰখনতে আপুনি ভগৱানক বিচাৰিব আপোনাৰ অন্তৰতে ভগৱান লৈ ফুৰিছে আপুনি আৰু আপোনাৰ পিতৃ মাতৃ ঘৰৰ সদস্যক যেতিয়া আপুনি মৰম কৰিব নিভাজভাৱে কোনো স্বাৰ্থ নোহোৱাকৈ তেতিয়া আপোনাক ভগৱানে চকু মেলি চাবই আৰু আজি মোৰ লগত আপোনালোকে যিখিনি কৰিছে মই এনেকৈ লৈ লৈছোঁ দেই কাৰণ মোৰ বহুত শুভাকাংক্ষী মোৰ ষ্টেণ্ড আছে বাৰু কিন্তু এনেকৈ কৰিলে বেছি ভাল হয় ষ্টেণ্ডত থাকিলে মুখখন সৰু সৰু হয় হওক বাৰু মোৰ মুখখন ডাঙৰে বাৰু তথাপিতো মানে এনেকৈ কৰিলে অকণমান স্পষ্টকৈ দেখোঁ সেইকাৰণে আৰু এতিয়া মেইন কথাটোলৈ আহিছোঁ মোক আপোনালোকে যিটো কাম কৰিলে যিটো কামৰ কাৰণে নেকি আজি মই আপোনালোকক আজি শিৱৰাত্ৰিৰ দিনাখনে এনেকেই ওলাইছোঁ আপোনালোকৰ মাজলৈ ভিডিঅ'টো আগবঢ়াইছোঁ ভিডিঅ' বুলি নহয় মোৰ মনৰ কথাখিনি আপোনালোকৰ ওচৰত প্ৰকাশ কৰিছোঁ আৰু প্ৰথমতে দেখাইছোঁ এইটো মোৰ আছিলে আইফোন থাৰ্টিন এইটো আৰু এইটো আছিলে ভিভ' দুটা তিনিটা মোবাইল মোৰ দুটা আইফোন আৰু যোনটোত কৰি আছোঁ ফিফটিন প্ৰ' যোনটোত মই এতিয়া ভিডিঅ' বনাই আছোঁ আইফোন ফিফটিন সি সেইটো মোৰ নাজানোৱা সেই তেনেকুৱা আৰু দেই এইটো লৈ থকাটো আৰু এই তিনিটা ফোন দেখাই দিছোঁ মই লুক ঢাক কৰিব লগা মোৰ একো কথা নাই মই প্ৰথম প্ৰথম ভিডিঅ' যেতিয়া আৰম্ভ কৰিছিলোঁ ইয়াতকৈ এটা বেয়া ফোন দি পেলাই আৰম্ভ কৰিছিলোঁ তাৰপিছত মোক এইটো কাকো দেহাই লৈ দিছে এইটো ফোন এইটো ফোন মোক কাকো দেহাই লৈ দিছিলে তাৰপিছত এই ফোনটো মিষ্টাৰে মোক লৈ দিছিলে আইফোনটো মই দেখা পাইছেনে এয়া মোৰ দিকুৰ এইটো ফোন যিহেতুকে ডিকুৱে বেছিকৈ লৈ থাকে ডিকুদেহে মোক ব্লেক এণ্ড হোৱাইট ফটো এখন ইয়াত লগাই থৈছে কথাখিনি কোৱাৰ এটা কথা আছে এইটো আৰু তাৰ পাছৰ পৰাই আপোনালোকে মোক বহুত মৰম চেনেহ দিছে বহুত মৰম চেনেহ দিছে আঁকোৱালি লৈছে কিন্তু যোৱা ৰাতি মানে যোৱা ৰাতি মানে চাৰে এঘাৰটা বাৰটা বজাত যেতিয়া হঠাতে মই সকলোখিনি দেখা পাইছোঁ সকলোখিনি দেখা পাইছোঁ আপোনালোকে কি কৰিলে মোৰ লগত সেইকাৰণে ভাবিলোঁ ৰাতি সেইকণ সময়ত আহিলে আপোনালোকে বা কি ভাবে লাইভ আহিলে সেইকাৰণে মই আজি শিৱৰাত্ৰি দিনাখন সকলো ঘৰৰ কাম বন সামৰি আজি অফিচ বন্ধ নহয় কিন্তু এওঁকো মই খুৱাই বোৱাই পঠালোঁ নিৰামিষেই বনাইছোঁ এওঁ ভাত পানী খাই গ'ল ময়ো ধূপ বন্তি দিলোঁ দি পেলাই আজি বিচনাখনো কভাৰবিলাক চব চেঞ্জ কৰিছোঁ গোটেইকেইখন বিচনাৰ মানে চেঞ্জ কৰিছোঁ বিচনা চাদৰবিলাক ধুইছোঁ ৱাশ্বিং মেচিনত মানে মই ধোৱা নাই মাইনাই ধুই দিছে মই মেলি থৈ আহিলোগৈ ওপৰত আৰু এতিয়া মই কথাটো কৈছোঁ মোৰ যোনটো হিন্দী চেনেল কল্পনা হিন্দী ব্লগ বুলি আছে সেইটোত আপোনালোকে মানে কেইটামানহে লাগে আৰু দহ হাজাৰ ছাবস্ক্ৰাইবাৰ কৰিলে আৰু দহ হাজাৰ ছাবস্ক্ৰাইবাৰ কমপ্লিট মানে মোৰ দহ হাজাৰ পৰিয়াল সেইটো চেনেলত হ'ল তাৰ বিপৰীতে মোৰ যোনটো ইনষ্টাগ্ৰাম মই এতিয়া দেখাই দিছোঁ আৰু দেই মোৰ প্ৰিয় বন্ধু বান্ধৱীসকলো মোৰ যোনটো ইনষ্টাগ্ৰাম কল্পনা ৰাজবংশী বুলি আছে আৰু মই নাজানো কেতিয়াবা যেতিয়া মানে ইনষ্টাগ্ৰামত ভিডিঅ' বনাওঁ কেতিয়াবা বাৰু যোনটো ভিডিঅ' ভাল দেখে সেইটো কাকোহঁতে বনাই দিয়ে কাকো মাইনাহঁতে মানে বিশেষকৈ মাইনাৰ লগত কৰাখিনি আৰু বাকীখিনি মোৰ দিকু দেহাৰ লগত মই নিজেই ষ্টেনত কৰোঁ বা কেতিয়াবা খুড়াকে কৰি দিয়ে কেতিয়াবা মোৰ মিষ্টাৰে কৰি দিয়ে সকলোৰে হাত আছে বাৰু এইটো চেনেলত কিন্তু ভিডিঅ'বিলাক মই কেতিয়াবা তিনিটা চাৰিটালৈকে আপলোড কৰি দিওঁ আৰু মই ইডিট কৰিব নাজানো যেনেকৈ আছে তেনেকৈয়ে দি দিওঁ মানে মই কিন্তু তথাপিতো আপোনালোকে মোক ইমান মৰম চেনেহ দি পেলাই এতিয়া মোৰ ৰাতি পঞ্চাছ হাজাৰ ফলোৱাৰছ কমপ্লিট মানে মোৰ পঞ্চাছ হাজাৰ পৰিয়াল মোৰ ইনষ্টাগ্ৰামত হৈছে আৰু আপোনালোকক দেখাই দিছোঁ কিবাহে হৈ যায়গৈ তোৰ হ'ব দেই ইমান নাজানো মোৰ যে এইয়া চাওক পঞ্চাছ হাজাৰ হৈছে আৰু মই ভবা নাছিলোঁ মই ভাবিছিলোঁ আৰু মানে মোৰ জন্মদিন যিহেতুকে মাৰ্চৰ সোতৰ তাৰিখে বোলো সোতৰ তাৰিখলৈ হ'লেও হ'বগৈ এনেকৈ আৰু এইয়া চাওক বহুত কষ্ট কৰি পেলাই মই ইটোপাক সিটো সিটোপাক সিটো তেনেকৈ দি থাকোঁ আৰু ভিডিঅ'কে দি থাকোঁ ফলোৱাৰছ হওক নহওক কিন্তু কালি এই খবৰটো মোক দিছে আমাৰ কাকু দেহাই কাকু দেহাই আৰু ডিকুৱে কৈছে ববৌ হেৰি পঞ্চাছ হেজাৰ হৈ গ'ল বোলো তোমাককৈ আগতে আমাক কাকু দেহাই ক'লে মায়ে পঞ্চাছ হাজাৰ হৈ গ'ল পৰিয়াল গতিকে মোৰ বহুত ভাল লাগিছে এয়া আপোনালোকে ইমান মৰম চেনেহে দিছে আকৌ ৰাতিপুৱাই চাইছোঁ এশ আকৌ বাঢ়ি আছে ইয়া চাওক এশ আকৌ বাঢ়ি আছে দেখা পাইছেনে কিবাহে ওলাই গৈ লাইক আহি আছে যে সেয়া তাৰপাছতে সেইটোতো সেইটো আৰু মোৰ যোনটো মেইন চেনেলত সদায় আপোনালোকে ভিডিঅ' পায় এতিয়া হিন্দীটোতো বাৰু দিয়া হৈছোঁ সদায় আৰু সেই চেনেলটোত আপোনালোকে এক লাখ ঊনচল্লিছ হাজাৰ কৰিছে এক লাখ মানে মানে এতিয়া এক লাখ চল্লিছ হাজাৰেই হ'বগৈ আৰু যেতিয়াৰ পৰা মই সঁচা কথাটো ক'বই লাগিব কাৰণ মই ইমান মানে খাই পাঠফলা নহয় মই মিছা কথাটো কেলে ক'ম ন যেতিয়াৰ পৰা হিমাশ্ৰীৰ মানে মই তাত সেই চেনেলটোত গৈছিলোঁ বটকাছত জাম্পিং স্পাইডাৰ ষ্টুডিঅ'লৈ যেতিয়াই গৈছিলোঁ তাৰ পিছৰ পৰা আপোনালোকে মোক বহুত মৰম দি পেলাই আঁকোৱাইছে মানে আঁকোৱালি লৈছে এটা কাৰণে যে মোক বহুতসকলে চিনি পোৱা নাছিলে কিন্তু হিমাশ্ৰীৰ চেনেলৰ মাধ্যমেৰে মোক আপোনালোকে চিনি পাইছে সেইটো আকৌ মই কিয় নোহোৱা বুলি ক'ম ন কাৰণ মোক ইমান পটককৈ আপোনালোকে মোৰ হিন্দী চেনেলটো আকৌ আঁকোৱালি লৈছে ইনষ্টাগ্ৰামত পঞ্চাছ হাজাৰ পৰিয়াল বৰ্ বৰ্গ মানে গোটাবলৈ সক্ষম হৈছোঁ আৰু লগতে এইটোতো মোৰ লগে লগে মোৰ এনেকৈ বাঢ়ি গৈছে গতিকে সেইখিনি আপোনালোকৰ মৰম চেনেহ যোনসকলে মোক চিনি পোৱা নাই তেওঁলোকে চিনি পাইছে তেওঁলোকে মোক আঁকোৱালি লৈছে আৰু বহুত বহুত আপোনালোকক মই শ্ৰদ্ধা জনাইছোঁ বয়োজ্যেষ্ঠসকলক আৰু কণ কণ ল'ৰা ছোৱালীসকলক মোৰ সন্তান সদৃশ সকলোকে বহুত বহুত হিয়া ভৰা মৰম যাচিছোঁ ভালে কুশলে থাকিবা আৰু পঢ়া শুনা কৰি থাকিবা বিশেষকৈ মোৰ মানে হিমাচীৰ ভিডিঅ'বিলাকত যেতিয়া মোৰ ভিডিঅ'টো পাইছে মানে দেই কৈছোঁ হিমাচীয়ে যেতিয়া ভিডিঅ'বিলাক আপলোড কৰিছে তাত আপোনালোকে ইমান সুন্দৰ সুন্দৰ কমেণ্ট কৰিছে আৰু সেই কমেণ্ট চাই পেলাই মানে মোৰ চকু পানী বাগৰি গৈছে আৰু দেই চকু পানী নিগৰি গৈছে কাৰণ বহুত কেইগৰাকী তেনেকৈ ভুক্তভোগী হৈ আছে মই এটাই কৈছোঁৱেই মোৰ ভিডিঅ'টোৰ যোগেদি মাইনাসকল তোমালোকে হতাশ নহ'বা নিজৰ কাম নিজে কৰি যোৱা ভগৱানে চকু মেলি চাবই কিন্তু কষ্ট পালেও বেলেগ এটা সিদ্ধান্ত নল'বা মোৰ ফালৰ পৰা সেইটো আৰু ইমান মৰম চেনেহ দিছা আগলৈকো যাতে তোমালোকে মৰম চেনেহ দিয়ে দি থাকা দেই এনেকৈ যিকেইটা দিন থাকোঁ আৰু বাকী কি ক'ম আৰু এজনৰ কমেণ্ট পালোঁ প্ৰাণজিত বৰানে কি তেওঁ কৈছে মই বোলে পাখি মাইনাক মানে সম্পত্তিৰ মানে পইচা ঘটাৰ কাৰণে ভাল পাওঁ সেইটো তেওঁ মিছা কথা মই যেনেকৈ এনেকুৱা আইফোন লৈছোঁ পাখি মাইনা আহোঁতে মই আইফোন কিনি দিছোঁ ভিডিঅ' বনাবলৈ তেতিয়া কাকোহঁতে পঢ়ি আছে কাকোৱে পঢ়ি আছে মাইনাকো মই পঢ়াইছোঁ আৰু মই ইমান পইচা লোভিয়া নহয় মোৰ যিহেতুকে ছোৱালী নাই মাইনাই মোৰ বুকুত ছোৱালী হৈ জন্ম লৈছেহি দেই মাইনাই জন্ম লৈছে সেইটোৱে নহয় যে পাখি মাইনাই পইচা ঘটিছে পাখি মাইনাইও ঘটিছে কাকোৱেও ঘটিছে দুয়োটাই সমানে ঘটিছে সেইকাৰণে দুয়োটাই আগুৱাই গৈ আছে হয়নে নহয় গতিকে সেইবিলাক নল'বা তুমি আৰু মানে এতিয়া গম পালোঁ তুমি বোলে মা দেউতাৰ পৰা এশ এশ টকাকৈ লৈ হ'লেও বাইকত তেল ভৰাই তুমি লগৰ ল'ৰাৰ লগত বেয়া বস্তু খোৱা এতিয়া মই তোমাৰ ফটোখন যিহেতুকে দি দিলোঁ তেতিয়া তেনেকৈ কৈছে তেওঁলোকে যে এই বটমাছ সেইকাৰণে তেনেকৈ কৈছে খুৰী বেয়া নাপাব গতিকে মই নামটো উল্লেখ কৰি দিছোঁ প্ৰাণজিত বৰা আৰু নগাঁৱৰে হয় মই বোলে মাইনাক সেই পইচাৰ কাৰণে তেনেকৈ কৈছোঁ সেইটো কথা নহয় মই সেইকাৰণে কমেণ্টৰ তলতে ৰিপ্লাই এটা দিছোঁ আপোনালোকে চাব আৰু সেয়াই কিন্তু মই এটাই কথাই কওঁ মই নিভাজ মৰম মাইনাৰ লাগেত মাইনা কাকোক কৰোঁ কাকো যেনেকুৱা মাইনাও তেনেকুৱা দিকুও তেনেকুৱা আৰু যোনসকলক মই নিজৰ জীয়াৰী বনাই লৈছোঁ ফোন কৰিব নোৱাৰোঁ সদায় কিন্তু তেওঁলোকৰ প্ৰতিও মোৰ মৰম চেনেহ আছে আৰু পৃথিৱীত যিকেইটা দিন থাকোঁ এনেকেই থাকোঁ আৰু মই মৰিলে সকলোৱে আহিব দেই কৈছোঁ আৰু মই মৰিলে চাবলৈ আহিব আকৌ আৰু এতিয়া কৈছোঁ মই হিন্দী চেনেলটো আচল কথাটো কমাও ন হিন্দী চেনেলটোত ইউটি মোৰ মেইন চেনেলটোৰ পৰা বাৰু মই পইচা পায়েই থাকোঁ আৰু আজিকালি সহায় সাৰথি কৰা ভিডিঅ' নিদিয়া হ'লোঁ কিন্তু যিমানখিনি পাৰোঁ দি থাকোঁ আৰু মোৰ যোনটো হিন্দী চেনেল সেই হিন্দী চেনেলটোত এটাই এক্সেণ্ড পেন নে কি পিন তেনেকৈ থাকে যে সেইটোৰ পৰা এক্সট্ৰাকৈ মই যিখিনি পইচা পাইছোঁ সেইখিনি মই আপোনালোকক এতিয়া দেখাবলৈ লৈছোঁ এয়া এয়া হৈছে কিমানখিনি আছে আৰু আপোনালোকে ন'টিছ কৰক আৰু কেনেকেনো কালি কাকো দেহে মোক এ টি এমৰ পৰা উলিয়াই আনি দিছে এইখিনি পইচা কৰিয়ে গৈছে ৰ'ব দেই এইখিনি মই কালি হিন্দী চেনেলটোৰ পৰা পাইছোঁ এইখিনি পইচা কল্পনা হিন্দী ব্লগ যোনটো চেনেল আছে প্ৰথম পে'মেণ্ট মই এইটো পাইছোঁ আৰু যিহেতুকে আজি শিৱৰাত্ৰি সেইকাৰণে ভাবিছোঁ কি কৰিব পাৰোঁ যাওঁচোন বাৰু মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আশীৰ্বাদ কৰিব আৰু আপোনালোককো দিম দেই আপোনালোকে য'ত যেনেকৈ সুবিধা হয় মোক কমেণ্ট কৰিব কোনখিনি জেগাত যাব লাগে মই সুন্দৰকৈ আপোনালোকৰ লগত মই মোৰ মনৰ বাৰ্তালাপ কৰিম আৰু লগতে আপোনালোকক ধুনীয়াকৈ মই এটা পাৰ্টি দিম দেই পাৰ্টি মানে কি বুলি কয় অসমীয়াত হিন্দী ঠাই পাৰ্টি হয়নে নহয় যিহেতুকে মই অসমীয়াখিনি কৈ বেছি ভাল পাওঁ পাৰ্টি বুলি নহয় আৰু এটা আপোনালোকক খানা খুৱাই দিম দেই আপোনালোকক খানা খুৱাই দিম গতিকে সকলো ভালে কুশলে থাকিব ভগৱানে সকলোৰে মনৰ আশা পূৰণ কৰক আৰু মই সকলোখিনি দেখাই দিছোঁ তাৰ ভিতৰতে কিছুমানো কথা আছে ন সেই কথাখিনি মই পিছে পৰেবাৰ আপোনালোকৰ ওচৰত ব্যক্ত কৰিম বহুতো কথা থাকে ন সকলোখিনি কথা যে এঘণ্টাতে হ'ব বা দুঘণ্টা হ'ব তেনেকৈ নহয় মই লিখি আছোঁ আৰু সেই কিতাপখন অতি সোনকালে আপোনালোকৰ মাজলৈ মই আগবঢ়াই দিম মোৰ জীৱনৰ অভিজ্ঞতা বুলিয়েই আছে বাৰু নামটো সেইটোৱেই হ'ব মোৰ স্ব অভিজ্ঞতাৰে বুলি দিম স্ব অভিজ্ঞতাৰে সেই নামটো মোৰ বহুত প্ৰিয় মোৰ স্ব অভিজ্ঞতাৰে বুলি মই সেই কিতাপখন লিখিছোঁ গতিকে আপোনালোকৰ মাজলৈ আগুৱাই দিম আৰু আশা কৰিছোঁ বহুতে কৈছে নিজৰ ব্যক্তিগত কথা ছ'চিয়েল মিডিয়াত ক'ব নালাগে যেতিয়া মই হিমাশ্ৰীক কথাখিনি কৈছিলোঁ চাওক আজি বহুতো মানে যুৱক যুৱতী ল'ৰা ছোৱালী সকলো বহুতখিনি কথাত বহুত বোৱাৰী তেনেকৈ নিৰ্যাতনৰ বলি হৈছে বহুতে নিজকে শেষ কৰি দিব বিচাৰিছে আৰু সেইকাৰণে মই সেই কথাখিনি কৈছোঁ যে মোৰ নিচিনাকৈ তোমালোকো যদি আছা তেনেহ'লে এইখিনি এইখিনি কাম কৰা কিন্তু মোৰ এইটোৱেই নহয় যে তেওঁলোকক উচোতনি দিয়া মই উচোতনি একেবাৰে দিয়া নাই মই ভাল হ'বৰ কাৰণে মোৰ মনৰ কথাখিনি কৈছোঁ আৰু এই কথাখিনি মোৰ খুৰধূৰণি লাগি থাকে যিমানেই মোক ভালকৈ মাত বোল নকৰকক যিমানেই যি নকৰক কিয় এতিয়া কথাখিনি কৈ দিছোঁ কথা নাই কিন্তু মানে মোৰ ক'ৰবাত নহয় ক'ৰবাত মই দুখখিনি মই প্ৰকাশ কৰিবলৈ মোৰ বহুত মোৰ মন আছিলে সেইকাৰণে হিমাচী চেনেলৰ যোগেদিয়ে মই আপোনালোকৰ মাজলৈ কথাখিনি আগবঢ়ালোঁ বাকী প্ৰিয় বন্ধু বান্ধৱীসকল আৱেগ হৈ গৈছোঁ আৰু বহুত মৰম চেনেহ দিছে বহুত আৰু মই একেবাৰে ভবা নাছিলোঁ আপোনালোকে যে মোক এনেকৈও মৰম চেনেহ দিব পাৰিব ভাবিছোঁ মৰম চেনেহ দি আছে কিন্তু ইমান বেছিকৈ দিব বুলি মই ভবা নাছিলোঁ গতিকে সেইখিনিকে ক'লোঁ বাকী কি ক'ম আহি আছোঁ অকণমান দেৰিকৈ বাৰু নতুন এটা ভিডিঅ'ৰ সৈতে যাম ক'ত যাওঁ সেইখিনি দেখাম আপোনালোকক এতিয়া সকলো ভালে কুশলে থাকিব আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ বাই বাই